So good morning and welcome back to my channel. So আজি হয় 24th of October. আজি আমাৰ থাৰ্ড ডে হয় আহমেদাবাদত. So আজি এতিয়া 8টা বাজি আছে. এতিয়া আমি জাষ্ট ওলাই দিছোঁ. এতিয়া 2-4টা জেগা চাওঁ ক'ত কি চাব পাৰি. কাংকাৰিয়া লেকটো চাই পিনে আমি সবৰমতী আশ্ৰম যাম মষ্ট প্ৰবেবলি. So এতিয়া আমি আছোঁ কাংকাৰিয়া লেকৰ জাষ্ট এণ্ট্ৰি গেটৰ ওচৰত. 9টা বজাত খোলে আৰু এতিয়া আমি জাষ্ট তাৰে ওচৰতে পুলিচ ষ্টেচন এটা আছে, তাৰে ফ্ৰণ্টতে বহি আছোঁ আৰু ইয়াত খোলাৰ লগে লগে সোমাই যাম. জাষ্ট এক পাক দিম আৰু কি আছে চাবলৈ কাংকাৰিয়া লেকত. ফাইনেলি ৰিচিভ দ্য টিকেট. চ' টিকেট পাই গ'লোঁ কাংকাৰিয়া লেকৰ ভিতৰত যাবলৈ. চ' এতিয়া সোমাই যাওঁ, চাওঁ কি আছে লেকখনত. জাষ্ট মৰ্ণিং ৱাক টাইপ হ'ব আৰু অলপমান চাই লওঁ লেকখন কেনেকুৱা হয় দেখিবলৈ. আৰু ভালেখিনি ডাঙৰ আছে লেকখন. মই গুগলত ফটো চাই পিনে আহিছোঁ, ওপৰৰ পৰা ড্ৰোন শ্বট কিছুমান চাইছোঁ, এইবোৰ দেখিবলৈ ভালে লাগিছে. লেটছ চি. চ' কাংকাৰিয়া লেকটোতে এতিয়া অলপ খোজকাঢ়ি আছোঁ. বেছি এনেকুৱা চাবলৈ একো নাই, কিন্তু দেখিবলৈ ভালে. ড্ৰোন শ্বটটো হ'লে আৰু বেছি ভাল লাগিলে দেখিবলৈ. যোনটো গুগলত ড্ৰোন শ্বট দেখিছিলোঁ সেইটো বহুত ভাল আছিলে দেখিবলৈ, আৰু লেকখন বহুত ডাঙৰ হয়. ये रिवॉल्विंग होटल है क्या? मतलब का घूमती होटल. আমি এতিয়া সবৰমতী আশ্ৰমত সোমাইছোঁ. এতিয়া আছোঁ পাৰ্কিং লটত. সোমাই লেফ্ট ছাইডে গ'লে গান্ধী আশ্ৰমটো ষ্টাৰ্ট হয়. ৰুমছবোৰ আছে এইটো ছাইডে, লেফ্ট হেণ্ড ছাইডে, আৰু ৰাইট হেণ্ড ছাইডে চুভিনিয়াৰ শ্বপ, গিফ্ট শ্বপ এইবোৰ আছে. তো চাই থাকক বাকীখিনি. চ' এইখন হয় গান্ধী আশ্ৰম ছাইট মেপ হয়, আৰু ইয়াতে গোটেই ডিটেইলছখিনি দিয়া আছে. ইউ আৰ হিয়াৰ বুলি কৈছে, মানে আমি প্ৰবেবলি ইয়াতে আছোঁ এতিয়া. ইউ আৰ হিয়াৰ এণ্ড আফটাৰ ডেট ইয়াতে মিউজিয়ামটো আছে, এণ্ড আফটাৰ ডেট দিয়া আছে প্ৰাৰ্থনা ভূমি 2 এইখিনি জেগাত. তাৰমানে প্ৰবেবলি সেইটো ছাইডে হ'ব, ষ্টেয়াৰছেদি গৈ সেইটো ছাইডে প্ৰাৰ্থনা ভূমিটো আছে. নম্বৰ 3 হৃদয় কুঞ্জ এইটো. চ' নম্বৰ 2 হৃদয় কুঞ্জ সেইটো, এণ্ড বিনোবা কুটিৰ এণ্ড মীৰা কুটিৰ কি হয় বাৰু গম নাপাওঁ, সেইটো গ'লে গম পাম. নম্বৰ 4 এইখিনি জেগাত আছে. চ' সেইটো ছাইডে হ'ব, এই ঘৰটো প্ৰবেবলি পাছফালে হ'ব. চাই যাওঁ কি কি আছে. খাদী শ্বপো আছে ইয়াতে, বুক শ্বপো এখন আছে. চ' লেটছ গ'. চ' এম্বিয়েন্সটো বহুত ধুনীয়া ইয়াৰে. এতিয়া ফিলহাল এট দিছ মোমেণ্ট বেছি ক্ৰাউড নাই, সেইকাৰণে প্ৰবেবলি আৰু বেছি ভাল লাগি আছে. চাৰাউণ্ডিংটো দেখিব ধুনীয়া. ইপিনে আমি আহিছোঁ, এইটো এণ্ট্ৰি গেট আছিলে. চ' মই এতিয়া আছোঁ সাবৰমতী আশ্ৰমত থকা মহাত্মা গান্ধীৰ ঘৰত. ইয়াতে কস্তুৰবা গান্ধী আৰু মহাত্মা গান্ধী আছিলে 1918 পৰা 1930 আৰু এইটো হয় কস্তুৰবা গান্ধীৰ ৰুম.
ইয়াত যদি ৰুমটো ফিল আপ হৈ থাকিলে বেছি ভাল লাগিলে হয়। সেইটো সময়ত কেনেকুৱা আছিলে দেখিলে বেছি ভাল লাগিলে হয় ন। বেড এখন আছে, কিবা যি বস্তু সেইটো সময়ৰ যি বস্তু এইবোৰ যে থাকিলে হয় আৰু ভাল লাগিলে হয়। চ' লেটছ গ' টু দ্য নেক্সট ৰুম। চ' এইটো আছিলে গেষ্ট ৰুম হয়, সেইটো সময়ৰ গেষ্ট ৰুম। টোৱে প্ৰবাবলি ছেইম হ'ব। চ' ইয়াতো বেলেগ একো নাই, এনেকুৱা ধৰণৰ। সেইটো সময়ৰ ছুইচ বৰ্ড প্ৰবাবলি। চ' ইয়াতে মহাত্মা গান্ধীৰ গোটেই ডিটেইলছখিনি দিয়া আছে। মোহনদাস কামচান্দ গান্ধীৰ পৰা মহাত্মা কেনেকৈ বনিলে। চ' ইয়াতে গোটেইখিনি ধুনীয়াকৈ দিয়া আছে, ইয়াৰ বাই ইয়াৰ, এইজ বাই এইজ। Sabarmati Ashram बहुत इम्पॉर्टेंट रोल प्ले करे हिस्ट्री। सो यार पर सत्याग्रह मुवमेंटবোৰ स्टार्ट হৈছিলে। Ahmedabad and Rajkot মাজৰ এটা পইণ্টত আমি ৰখিছোঁ। চ' এৰাউণ্ড আহমেদাবাদৰ পৰা 60 কিলোমিটাৰ্ছমান আহিলোঁ, আৰু লাইক ৰাজকোটলৈ আৰু 150-160 কিলোমিটাৰ্ছমান আছে। এৰাউণ্ড 2.5 hour to 3 hours মান লাগিব। সেই আৰু গৈ থাকোঁ এতিয়া। জাষ্ট আৰু 1 more hour আছে টু ৰিচ ৰাজকোট। চ' এতিয়া এটা জেগাত ৰখিছোঁ আৰু অলপ দেৰিৰ কাৰণে। এনে পুৰা টোপনি ধৰি গৈছিলে, পুৰা ইমান বৰ লাগে। ষ্ট্ৰেইট ৰাস্তা, একো কাম নাই, পেচেঞ্জাৰ ছিটত বহি বহি টোপনি ধৰি গৈছিলে। পুৰা 30 to 45 minutes ধুনীয়াকৈ শুই গৈছোঁ। এতিয়া এনেই হাইৱেৰ ওচৰলৈ আহিছোঁ অলপ খোজকাঢ়ি পিনে। গৰম আছে কিন্তু 32 ডিগ্ৰী মান আছে। নেচাৰেল ৱে অফ কুলিং দ্য ৱাটাৰ। চ' এইটোৰ পৰা ধুনীয়া ঠাণ্ডা হৈ আছে। পানীবোৰ পৰা ঠাণ্ডা পানী। ইয়াতে এনেকৈ এইটো মেথড ইউজ কৰিছে পানী ঠাণ্ডা কৰিবলৈ।
চ' এতিয়া 3:15 হৈ আছে এণ্ড এতিয়া আমি ৰাজকোটৰ হোটেলখন আহি পাইছোঁ এতিয়া সেই হোটেললৈ গৈ আছোঁ ৰুমলৈ গৈ আছোঁ আমি ত' চাই লওঁ কেনেকুৱা হয় ৰুমটো হোটেলখনে দেখিব ভালে ঠিক আছে অলপ পাছত লগ পাই আছোঁ আমাৰ হোটেলৰ পৰা লাইক 1 কিলোমিটাৰ দূৰতে স্বামীনাৰায়ণ টেম্পল বুলি টেম্পল এটা আছে তালৈকে আহিছোঁ এতিয়া সেইটো দেখিব এনেকুৱা এবাৰ ভিতৰলৈ যাওঁ দেখিব কেনেকুৱা এবাৰ ভিতৰৰ পৰা চাই আহোঁ চ' যেতিয়ালৈ কোনো মানা নকৰে তেতিয়ালৈ টিপ টপ ভিডিঅ' ৰেকৰ্ড কৰি থাকিলে হ'ল আৰু মহাত্মা গান্ধী মিউজিয়ামলৈ আহিছোঁ জাষ্ট টু চি অলৰেডি গম পাইছোঁ গুগলত দেখাই আছে ক্ল'জ বুলি দেখাই আছে বাট ষ্টিল আহিছোঁ এবাৰ চাই যাম বুলি ভাবিছোঁ সেইকাৰণে এবাৰ বাহিৰৰ পৰাই চাই লওঁ কেনেকুৱা হয় আচ্ছা বেলুক চ' গেট বন্ধ আছে ন' ইউজ গৈ থাকোঁ এতিয়া গাড়ী ৰখি আছে বিচাৰি বিচাৰি খাখৰা পাইছোঁ এতিয়া চ' খাখৰা থেপলা এইবোৰ পাইছোঁ আৰু মিঠাই কিছুমান পাইছোঁ চ' পেক কৰি ভৰাই লৈছোঁ বেগত চ' এতিয়া ইভিনিং 6-7 মান হৈ আছে এণ্ড বাই 6-7 বেছি ফটকা ফুটা নাছিলে ইয়াতে একদম দেৰিকৈ ৰাতি 8-9 সেনেকুৱা বজাৰ পৰা আৰম্ভ হৈ যায় ফটকা ফুটা